Hi everyone, headache, sardard, muror bih, we all have experienced it someday or the other. Amar hokolure sage ebar no ebar muror bih hoise. To aji ami kotha patim je types bilak ki ki, dharon bilak ki ki. Prathomote ami kotha patu sinusitis, sinus headache. Sinus headache jodi kabar hoy, tene hole mon rakhibo tat sordi thakibo. Invariably গম পোৱা চৰ্দি হয়তো নাকটো পুৰা ব্লক হৈ আছে নহ'লে নাকটো বৈ গৈ আছে পানী কেতিয়াবা গম নোপোৱাকৈও থাকে তাৰমানে ভিতৰত অকণমান গাটো গৰম আছে কিন্তু চৰ্দিটো ওলাই নাহে কাৰণে মানুহে ধৰিব নোৱাৰে কিন্তু চাইনাচাইটিছত চৰ্দি থাকিব আৰু দ্য হেডেক উইল বি অ'ভাৰ দ্য ফেচিয়েল এৰিয়া মানে ইয়াত ঠিক কপালৰ তলখিনিত নাকৰ চাইডকেইটাত গালত থাকিব ফ্ৰণ্টেল কপালৰ সন্মুখৰ পাৰ্টটো চাইনাচাইটিছ হেডেকটো এইখিনি এই জেগাবিলাকত হয় আৰু ইয়াৰ টাইপটো কেনেকুৱা ই সাধাৰণতে দিনটো থাকেই নাকটো যেতিয়া খোল খাব তেতিয়া বিষটো কমিব অথবা যদি পেইন কিলাৰ খোৱা যায় কিন্তু এনেই তাৰ একেধৰণেই দিনে ৰাতি থাকে তাৰপিছত আমি কথা পাতোঁ মাইগ্ৰেইন এতিয়া মাইগ্ৰেইনটো আপুনি গম পাব যে হেডেকটো কেনেকুৱা হয় ইট ইজ এক্সাচাৰ্বেটেড বাই এক্সট্ৰিম লাইট এণ্ড ছাউণ্ড মানে যদি বেছি লাইট যদি চকুত পৰে মূৰত পৰে বা বেছি যদি শব্দ হয় অৰ এক্সট্ৰিম স্মেল কেতিয়াবা বহুত ষ্ট্ৰং যদি পাৰফিউম ষ্ট্ৰং স্মেলতো হয় এই বিষটো কিন্তু সাধাৰণতে কিছু সময়ৰ কাৰণে থাকে হয়তো কিছু ঘণ্টা নহ'লে কিছু দিন তাৰপিছত আকৌ কমি যায় আকৌ আহে ঢৌৰ নিচিনাকৈ পানীৰ ঢৌ নিচিনাকৈ আৰু বিষটো খুব একিউট হয় মানে ই ওৱান অফ দ্য মষ্ট ডেডলি ভেৰিয়েণ্ট অফ হেডেক হয় ছিভিয়াৰেষ্ট ফৰ্ম ওৱান অফ দ্য ছিভিয়াৰেষ্ট ফৰ্মছ ইয়াত বহুত বেছি হ'ব আৰু ক্ৰমান্বয়ে বিষটো বাঢ়ি বাঢ়ি যায় কেতিয়াবা গৈ থৈ পেলাই বমি হ'ব পাৰে আৰু কেতিয়াবা মূৰৰ পিছফালৰ জিনজিননি হাতৰ জিনজিননিবিলাকো হয় তাৰ অন্য চিমটমবিলাকো দেখা পাব পাৰে আপোনালোকে এইটো হ'ব মাইগ্ৰেইন মানে মই ধৰণবিলাক কেলৈ কৈ দিছোঁ তেতিয়া আপোনালোকে গম পাব যে এই মানুহজনৰ কোনটো বিধ হৈ আছে ডায়েগনচিছ হ'লেহে চিকিৎসা হ'ব আৰু এটা বিষ আছে আমাৰ এইটো কওক ক্লাষ্টাৰ হেডেক ক্লাষ্টাৰ মানে এইটো সাধাৰণতে চকুৰ গুৰিত হোৱা যেন লাগে খুব বেছি বিষ হয় আৰু এটা ছাইডে হয় আৰু সাধাৰণতে জেগাটো হ'ল এই চকুৰ গুৰিটো চকুৰ গুৰিত সেইটো কয় ক্লাষ্টাৰ হেডেক আৰু এটা আছে টেনশ্যন হেডেক যেতিয়া মানুহৰ বেছি টেনশ্যন হয় টোপনি কম হয় বহুত অশান্তি বা বহুত চিন্তা কৰিব লগা হয় বা কেতিয়াবা আপোনালোকে দেখিব যে বেছি কম্পিউটাৰ বা মোবাইল বা এনেকুৱা য'ৰ পৰা ব্লু লাইটটো আহে সেইটো সময়ত বহিলেও ব্ৰেইনটোৱে ৰেষ্ট নাপায় তেতিয়া টেনশ্যন হেডেক হয় টেনশ্যন হেডেকটো মাইগ্ৰেইনৰ নিচিনা হেডেকতকৈ কিন্তু ছিভিয়াৰিটিটো অকণমান কম কিন্তু তথাপিও ই ভয়ংকৰ আৰু টেনশ্যনটো কমিলেহে মানুহটোৱে আৰাম পাব অঁ পেইন কিলাৰ খালে অলপ দেৰি আৰাম পাব কিন্তু তাৰপিছত আকৌ আহিব তাৰপিছত আৰু এটা হেডেক আছে যিটো বহুত বেছি সেইটো হ'ল যদি ইণ্ট্ৰাক্ৰেনিয়েল প্ৰেছাৰ যদি বাঢ়ে আমাৰ যেনেকৈ ব্লাড প্ৰেছাৰ চাই হাতত সেনেকৈ আমাৰ ব্ৰেইনৰো এটা নিজা প্ৰেছাৰ এটা আছে সেই প্ৰেছাৰটো যদি কিবা কাৰণত বাঢ়িছে কিহত বাঢ়ে এটা হ'ল ব্ৰেইন টিউমাৰ এটা হ'ল যদি ব্ৰেইনৰ চাৰিওকাষে চকা আমাৰ যিটো মেনিনজেছ বুলি কয় চোলাটো তাৰ যদি কিবা ইনফেকশ্যন হয় বা ব্ৰেইনৰ যদি ইনফেকশ্যন হয় আৰু এটা হ'ল যদি ব্লিডিং আপোনালোকে চাগে শুনিছে শব্দটো হেমৰেজ হেমৰেজ মানে ব্লাড যদি ব্লাড জমা হয় তাৰমানে কি হৈছে অকণমানি জেগাত ব্ৰেইনটোৰ কাৰণেহে জেগা আছে তাত বেলেগ বস্তু আহি গ'ল তো তাত প্ৰেছাৰটো বাঢ়ি যায় সেই প্ৰেছাৰটো বাঢ়িলেও হেডেক হয় আৰু সেই হেডেকটো কিন্তু কি ডিফাৰেণ্ট যে ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি যাব এতিয়া যেনেকৈ ব্ৰেইন টিউমাৰৰ হেডেক ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি যাব আৰু ছিভিয়াৰিটিটো বাঢ়ি বাঢ়ি যাব আৰু ই ঢৌত আহিব এবাৰ আহিলে অকণমান কমিলে আকৌ আহিব আকৌ কমিব সেনেকৈ হ'ব কিন্তু মাইগ্ৰেইনৰ লগত প্ৰায় মিলে কিন্তু এটা বস্তু মনত থাকিব মাইগ্ৰেইনত পোহৰ বা শব্দ বা গোন্ধ পালে ফটকে হৈ যায় ইয়াত নহয় আৰু মাইগ্ৰেইনত মানুহবিলাকে এটা অৰা পায় অৰা মানে হ'ল আগতীয়াকৈ গম পায় যে মোৰ আজি বিষাব কিন্তু কিন্তু ব্ৰেইন টিউমাৰ বা এনকেফেলাইটিছ মেনিনজাইটিছৰ হেডেকত মানুহে গম নাপায় যে মোৰ বিষটো হ'বলৈ গৈ আছে এইবিলাক হ'ল কিছুমান ধৰণৰ হেডেক কমন হেডেক্স আৰু এটাটো আছেই কুণ্ডা খালেতো আপোনালোকে যদি দুখ পালেতো সেইটো হ'বই তাক কয় ট্ৰমেটিক যে ক'ৰবাত ঠেকেচা খালে দৰ্জাত মাৰিলে তেতিয়াতো লাগিবই সেইটো হ'বই কিন্তু সেইটো ক্ৰমান্বয়ে ভাল হৈছে এইবোৰ হ'ল কমন টাইপছ অফ হেডেক যদি কিবা আপোনালোকে মোৰ ভিডিঅ'টো চাই বেয়া পাইছে তেনেহ'লে কিন্তু লিখিবই কিন্তু ভাই কৈছোঁ
মই ক্ৰিটিচিজম খুব ভাল পাওঁ, কাৰণ ক্ৰিটিচাইজ যদি মই হওঁ তেতিয়া মই আৰু শুধৰণি হ'ব পাৰোঁ, আৰু যদি ভাল লাগে তেতিয়াও লিখিব পাৰোঁ, কিন্তু যদি বেয়া পাইছে ডেফিনেটলি লিখিব ভাই, অনুগ্ৰহ কৰিছোঁ। আৰু ইটছ অল অন ইউ, লাইফ ইজ অলৱেজ বিন আপন ইউ, চিয়াৰ্ছ।